পোহৰৰ উৎসৱ দীপাৱলীলৈ ব্যস্ততাৰ অন্ত নাই গোলাঘাটৰ মিল। পোহৰেৰে আলোকিত কৰিবলৈ দীপাৱলীলৈ মাজত মাথো কেইটামান নিৰ্মাণ। মাটি চাকি অবিহনে অসম্পূৰ্ণ হৈ ৰৈ যায় যেন এই দীপাৱলী। তাৰ বাবে দিনে দিনে ব্যস্ত হৈ পৰিছে এই মিলসমূহ। এই পোহৰৰ উৎসৱৰ বাবে এতিয়া মিল শিল্পীসকলৰ ব্যস্ততা বাঢ়িছে দুগুণ। এই উৎসৱৰ প্ৰস্তুতি দেখা গৈছে সমগ্ৰ ৰাজ্যতে। পিছ পৰি ৰোৱা নাই গোলাঘাটৰ পচাকুমাৰ গাঁৱৰ মিল শিল্পীসকল। ঐতিহ্যমণ্ডিত গোলাঘাট জিলাত আহোম ৰাজত্বকালতে প্ৰতিষ্ঠা হোৱা পচাকুমাৰ গাঁৱত দেখা গ'লেই ব্যাপক ব্যস্ততা। এই মিল শিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই। গাঁৱৰ পুৰুষ মহিলা উভয়ে ব্যস্ত এতিয়া মাটি চাকি প্ৰস্তুত কৰা। দীপাৱলীয়ে পোহৰাই তোলে এইসকল শিল্পীৰ জীৱন। তেওঁলোকৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে ভিন্ন ভিন্ন ধৰণৰ। এইদৰে আচলতে তেওঁলোকৰ শতবৰ্ষীয়া পৰম্পৰা ধৰি আহিছে এই মিঠিসকলে। বছৰ বছৰ ধৰি এইসকল লোকে প্ৰস্তুত কৰি আহিছে বিভিন্ন ধৰণৰ মাটিৰে নিৰ্মিত সামগ্ৰী। সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু কালি সমগ্ৰ ৰাজ্যতে সপোনৰ ঘৰখন পোহৰেৰে উজ্বলাই তুলিবলৈ অতিকৈ ব্যস্ত হৈ পৰা দেখা গৈছে এই গাঁৱৰ বৃদ্ধৰ পৰা ডেকা সকললৈ। প্ৰত্যেকেই নিজ নিজ কৰ্মত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। প্ৰায় 100,000+ মাটি চাকি প্ৰস্তুত কৰি তেওঁলোকে অসমৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি কৰি এই শিল্প জীয়াই ৰাখিছে। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন লোকেল। দীপাৱলীৰ কাৰণে আমাৰ চাকি ৰেডি কৰি থকা হৈছে। বিভিন্ন প্ৰকাৰৰ চাকি ৰেডি কৰি থকা আছে, সৰু চাকি, ডাঙৰ চাকি, ডিজাইন চাকি। ইয়াতে বিশেষ এটা কথা কি হৈছে, মাৰ্কেটত আমাৰ চাকিটোৰ মূল্যটো কমি আছে। কাৰণ মাৰ্কেটলৈ যোৱাৰ লগে লগে ধৰি লওক চীনা যিখিনি সামগ্ৰী, সেই সামগ্ৰীখিনি আমাৰ এই বস্তুখিনিৰ ওপৰত তাৰমানে প্ৰভাৱ বহুত বেছি প্ৰভাৱ পেলাইছে। কাৰণ মূল্যটো চৰকাৰে মূল্যটো বাকী বস্তুবিলাকৰ তুলনাত আমাৰ এই এই সামগ্ৰীবিধৰ মূল্যটো একেবাৰে কমি আছে। ধৰি লওক বজাৰত মূল্যটো বঢ়াই দিলে বেলেগ সামগ্ৰী, চীনা সামগ্ৰী সেইফালে কাষ্টমাৰক দি যায়। মানে এই কিছুমান অসুবিধা আছে বাৰু আমাৰ কামযোৰ বিষয়ত। আমাৰ ইয়াত এতিয়া 1.5 লাখৰ চাকি ৰেডি কৰা হৈছে এই দীপাৱলীৰ কাৰণে। যোৰহাট যায় গোলাঘাট আৰু স্থানীয় আমাৰ এই আঠখিলীয়া নামঘৰ ভাগ আছে যে, সেই নামঘৰৰ কাৰণে আমাৰ ইয়াৰ পৰা চাকিটো চাপ্লাই দিয়া হয়। এনেকৈ থলুৱা আশে পাশে কৰমন্ধা বকলাই এই থলুৱা গাঁওখনত যায়, এনেকৈ চলি আছে। কিন্তু এতিয়া ক্ৰমান্বয়ে কাম কৰা মানুহ মানে কমি গৈছে। এতিয়া বৰ্তমান আমাৰ মানুহ বহুত নাই, এতিয়া 15-20 জনমান মানুহে কাম কৰিছে। এতিয়া 128টা মানুহ ইয়াত আছিলে, এতিয়া মানুহ কমি মানে মূল্যবৃদ্ধিৰ কাৰণে হৈছে। মূল্যবৃদ্ধিৰ কাৰণেও আৰু মাটিৰ অভাৱ হৈছে। মাটিটো কেঁচামালটো অলপ মানে কমি গৈছে, মানুহে খান্দিবলৈ নিদিয়া হৈছে, আৰু সংৰক্ষণ কৰা মাটি নাই। তেনেকুৱা কিছুমান অসুবিধাৰ কাৰণে মানে তেনেকুৱা কিছুমান অসুবিধাৰ কাৰণে হৈছে। বয়সীয়াল মানে কি, এতিয়া আমাৰ ইয়াতো এইখন গাঁৱত ককাৰ 200 বছৰ হৈ গ'ল এইখন কাম কৰি থকা। কিন্তু কোনো এজন মানুহে বয়স হৈ গ'ল কিন্তু শিল্পী পেঞ্চন তেনেকুৱা কিছুমান সুবিধা যে আজিলৈকে কোনো পোৱা নাই। এই শিল্পটোৰ লগতে জড়িত, এই শিল্পটোৰ লগত কৰি কৰি পৰিয়াল পোহপাল দিছে, কৰি কৰিয়ে ধৰি লওক বৃদ্ধ হৈ তেওঁ গুচি গৈছে। কিন্তু শিল্পী চৰকাৰে যিবিলাক সুবিধা যদি আছে, শিল্পী পেঞ্চন দিব লাগে আৰু।
যা বয়স হৈছে যা পাবলগীয়া যোগ্য সেয়া পাব লাগে। কি হৈছে আছে মানুহ কাম কৰিছে কৰি যোৱাটো যিখিনি যুৱ প্ৰজন্ম অলপ মানে কামটোৰ প্ৰতি আসক্তি বিচাৰে বা তথাপিও এতিয়া দুই এজন আহিছে বাৰু কৰিবলৈ। আগৰ যিখিনি মানুহ যেনেকৈ কৰিছিলে এতিয়াতো বহুত কমেই। কেঁচা মালৰ কিছুমান অসুবিধা দাম মূল্য বৃদ্ধি হ'লেও আমাৰ সেইটো মূল্যটো কম দিব মন নকৰে। মাৰ্কেটত হ'লে চীনা সামগ্ৰীখিনিয়ে এইটো গ্ৰাস কৰিছে যেতিয়া আমাৰ সামগ্ৰীখিনি মূল্যটো কমাই কমি যায় দিব মন নকৰে। এইটো কিছুমান বহুত থাকে।